মালায়ে তাইৰ দুয়োটা ল'ৰা ছোৱালী পিংকি আৰু পিংকুক লৈ মাকৰ ঘৰলৈ যাবলৈ ওলাইছিল। স্কুল কেইদিনমান বন্ধ আছিল, সেইবাবে দুয়োটা ল'ৰা ছোৱালীয়ে আইতাকৰ ঘৰলৈ যাবলৈ ভ্ৰমণ কৰিছিল। মা, আইতায়ে আগতে সদায়েই ফোন কৰি আমাৰ খবৰ লৈছিল, কিন্তু আজিকালি দেখোন আইতায়ে আমালৈ ফোনেই নকৰা হ'ল। আগতে আইতাৰ আমাৰ মাতটো নুশুনিলে ভালেই নালাগে, কিন্তু আজিকালি আইতাৰ ফোন কৰিবলৈ সময়েই নোহোৱা হ'ল। হয় দিয়া মা, দাদাই ঠিকেই কৈছে। আইতায়ে বাৰু আমাক বেয়া পোৱা হ'ল নেকি? নহয় নহয় মাইনা, তেনেকুৱা একো কথা নহয়। আমি এতিয়া আইতাৰ ঘৰলৈ যামেই নহয়, চাবাচোন আইতায়ে আমাক দেখিলে কিমান ভাল পাব। কিছু সময়ৰ পাছতেই সিহঁত ঘৰলৈ গ'ল। ঘৰ গৈ পোৱাৰ লগে লগে মালায়ে ঘৰৰ দুৱাৰত টকটকালে, কিন্তু বহুত সময়লৈকে মাকে দুৱাৰেই খুলি নিদিলে। আৰে মায়ে, ইমান সময়লৈকে কিয় দুৱাৰখন খুলি দিয়া নাই? মা বাৰু ঘৰত নাই নেকি? আমিও অহাৰ কথাটো মাক কোৱাই নহ'ল নহয়। তাৰপাছত পিংকি আৰু পিংকুৱে আকৌ দুৱাৰত টকটকাবলৈ ধৰিলে। নাই নাই মা, আইতা ক'তো যোৱা নাই। আইতা ক'ৰবালৈ যোৱা হ'লে দুৱাৰখন বাহিৰৰ পৰা বন্ধ হৈ থাকিলেহেঁতেন, দুৱাৰত তলা লাগি থাকিলেহেঁতেন। তাৰমানে আইতা ভিতৰতে আছে। কিছু সময়ৰ পাছতেই আইতাকে দুৱাৰখন খুলিলে, কিন্তু আইতাকে মালা আৰু ল'ৰা ছোৱালী দুটাক দেখি সুখী হোৱা নাছিল। মা, মই ইমান সময়ৰ পৰা দুৱাৰত টকটকাই আছিলোঁ, তুমি দুৱাৰখন কিয় খোলা নাছিলা? মা, তুমি বাৰু শুই আছিলা নেকি? অঁ, মই শুই আছিলোঁ, কিন্তু তহঁতে খবৰ খাতি নিদিয়াকৈ ওলালিহি যে, কিয়? মা, আমি তোমাক খবৰ নিদিয়াকৈ আহি ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ। ভালেই কৰিলি আহিলি, কিন্তু খবৰ এটা দি আহিলে ভাল হয়, মোৰ গাটো বৰ এটা ভাল নহয়। মা, এতিয়া আমাক বাহিৰতেই ৰাখিবা নে ভিতৰলৈও নিবা? তাৰপাছত সিহঁত তিনিওটা ভিতৰলৈ সোমাই গ'ল, কিন্তু আইতাকে কাকো একো মাত বোল নকৰাকৈয়েই ৰুমলৈ গুচি গ'ল। মা, নিশ্চয় কিবা এটা গণ্ডগোল হৈছে, নহ'লে আইতায়ে এনেকুৱা ব্যৱহাৰ কেতিয়াও নকৰে। তুমি কথাটো ঠিকেই কৈছা, বাৰু সেইবোৰ এতিয়া বাদ দিয়া, যোৱা হাত ভৰি ধোৱাগৈ, মই তোমালোকৰ বাবে খোৱাৰ যোগাৰ কৰোঁগৈ। তাৰপাছত মালা মাকৰ ৰুমলৈ গ'ল আৰু ৰুমলৈ গৈ দেখিলে গোটেই ৰুমটো লেতেৰা হৈ আছে আৰু মাক চুপচাপ বিচনাতে শুই আছে। মা, এইবোৰ কি? তুমি দেখোন লেতেৰা সহ্যই কৰিব নোৱাৰা, কিন্তু এতিয়া এই ৰুমটোৰ অৱস্থা কি কৰি থৈছা? মা, কি হৈছে তোমাৰ? মোৰ ঘৰ মই যেনেকেই ৰাখোঁ, মোৰ ইচ্ছা, তাতে তোৰ কি আহে যাই? মা, এয়া কি, মই ইমান দিনৰ মূৰত ঘৰলৈ আহিছোঁ আৰু তুমি মোক এনেকুৱা ব্যৱহাৰ কৰিছা? মোৰ গাটো ভাল নহয়, তই এতিয়া ইয়াৰ পৰা যা, পিছত আহিবি। মা, তুমি একোৱেই বনোৱা নাই নেকি? তই অহাৰ আগতে মোক জনাইছিলি নেকি মই যে তোৰ বাবে খাদ্য বনাই যোগাৰ কৰি থ'ম? যা ইয়াৰ পৰা, মই একো বনোৱা নাই। মাকৰ কথা শুনি মালা দুখী হৈ পাকঘৰলৈ আহিলে আৰু পাকঘৰলৈ আহি তাই ল'ৰা ছোৱালী দুটাৰ বাবে কিবা বনাবলৈ ধৰিলে। নাজানো আৰু মাৰ কি হৈছে, আগতে কিন্তু মায়ে মোক কেতিয়াও এনেকুৱা ব্যৱহাৰ কৰা নাছিল। মায়ে যদি মোক কিবা কথাত বেয়া পাইছে তেতিয়াহ'লে মোক কৈ দিলেই হ'ল, এনেকৈ থাকিলে কাৰ কি লাভ হ'বনো? মালায়ে নিজৰ লগতেই কথা পাতি আছিল, তেতিয়াই তাই পিকু আৰু পিংকিয়ে কন্দাৰ শব্দ শুনিলে। আৰে, ইহঁতৰ আকৌ কি হ'ল, ইহঁতে কিয় কান্দিছে? আকৌ ইহঁতে কাজিয়া কৰা নাইতো? মালা দৌৰি দৌৰি গ'ল আৰু তালৈ গৈ দেখিলে পিংকি এফালে মাটিত পৰি আছে আৰু আনফালে আইতাকে পিংকুৰ হাতত ধৰি আছে। মা, তুমি এয়া কি কৰিছা? মালায়ে মাকৰ হাতৰ পৰা পিংকুক এৰুৱাই আনিলে আৰু তেতিয়াই মাকে খঙত ক'লে, তই বাৰু তোৰ ল'ৰা ছোৱালীকেইটাক ভালকৈ শিক্ষা দিয়া নাই নেকি? সিহঁতক মই বাৰে বাৰে কৈছিলোঁ, যিয়েই নহওক কিয় সিহঁত ওপৰলৈ মোৰ ৰুমলৈ যাব নালাগে। মা, সিহঁত সৰু ল'ৰা ছোৱালী, সিহঁতৰ ভুল হৈ গ'ল, সেই বুলিয়েইনো তুমি সিহঁতক এনেকৈ মাৰিব লাগেনে? তই মোৰ মুখে মুখে তৰ্ক নালাগিবি, এইটো মোৰ ঘৰ, গতিকে মই যেনেকৈ কওঁ তহঁত তেনেকৈয়ে চলিব লাগিব, আৰু যদি নচল তেতিয়াহ'লে কিন্তু কথা ভাল নহ'ব। সেইখিনি কৈ মাক খঙত ৰুমলৈ গুচি গ'ল। মাকৰ তেনেকুৱা ব্যৱহাৰ দেখি ল'ৰা ছোৱালীকেইটা আৰু মালা বৰ চিন্তাত পৰিল। মা, অ' মা, মোৰ আৰু ইয়াত থাকিবলৈ মন নাই, ব'লা আমি এতিয়াই ঘৰলৈ গুচি যাওঁগৈ। হয় মা, ব'লা আমি যাওঁগৈ। মাইনাহঁত এনেকৈ ক'বলৈ নাপায় নহয়, আইতায়ে তোমালোকক বহুত মৰম কৰে, আইতায়েনো তোমালোকক অকণমান খঙো কৰিব নোৱাৰেনে? মা, অ' মা, সেইজনী আমাৰ আইতা নহয়। তুমি এইবোৰ কি কৈছা পিংকু? পিংকুৰ কথা শুনি মাক বৰ আচৰিত হ'ল। পিংকু, মই কিন্তু একো বুজি পোৱা নাই, তুমি কি কৈছা, ভালকৈ কোৱাচোন মোক।
মা পিংকি আৰু মই যেতিয়া খেলি আছিলো তেতিয়া আমি খেলি থাকোতে পটককে বলটো গৈ আইতাৰ ৰুম পালে গৈ আমি যেতিয়া বলটো আনিবলৈ আইতাৰ ৰুমলৈ গলো তেতিয়া আইতাৰ ৰুমটো অন্ধকাৰ হৈ আছিল তেতিয়াই পিংকিয়ে ৰুমটোৰ লাইটটো জ্বলাই দিলে কিন্তু তেতিয়া আমি দেখিলো আইতাৰ ৰুমত নাছিল মা আমি যেতিয়া বলটো লৈ ৰুমৰ পৰা ওলাই আহিলো তেতিয়া আমি দেখিলো চাদৰ ওপৰত এজনী সুৰেল ৰৈ আছে আমি যেতিয়া সুৰেলজনীক দেখি চিঞৰিবলৈ লৈছিলো তেতিয়াই সেই সুৰেলজনী আইতা হৈ গ'ল আৰু আইতাই আমাৰ হাতত ধৰি ল'লে মোৰ সম্পূৰ্ণ বিশ্বাস আছে মা সেইজনী আমাৰ আইতা নহয় তোমালোকে কোৱা কথাটো যদি সঁচা হয় তেতিয়াহ'লে তোমালোক আৰু ইয়াত থাকিব নালাগে ব'লা মই তোমালোকক এতিয়াই মিনতি খুৰীহঁতৰ ঘৰত থৈ আহোঁগৈ তাৰপাছত মিনতি খুৰী আৰু মই ইয়ালৈ আহি চামহি আচলতে ঘটনাটো কি হৈ আছে ঠিক আছে মা হ'ব তুমিও তোমাৰ খিয়াল ৰাখিবা মিনতি মালাৰ সৰুকালৰ বান্ধৱী আছিল আৰু তাই সিহঁতৰ ঘৰৰ ওচৰতেই আছিল মালায়ে ল'ৰা ছোৱালীকেইটালৈ সিহঁতৰ ঘৰ পালে গৈ আৰু মিনতিক তাই সকলোবোৰ কথা ক'লে মালা কি কৈছ তই এইবোৰ সঁচাকৈয়ে যদি খুৰীৰ গাত চুৰেল সোমাই আছে তেতিয়াহ'লে আমি কি কৰিম মই এতিয়া কি কৰোঁ বাৰু মই একোৱেই বুজি পোৱা নাই মাক মই কেনেকৈ বচাওঁ সোনকালেই কিবা এটা কৰিব লাগিব নহ'লে চুৰেলজনীয়ে মাক সুদাই নেৰে তেতিয়াই মিনতিৰ গিৰিয়েকে মালাক ক'লে মালা মোৰ মতে আমি কেইদিনমান তোমাৰ মাৰাৰ ওপৰত নজৰ ৰাখিব লাগিব আমি জানিব লাগিব চুৰেলজনীয়ে আচলতে তোমাৰ মাৰ পৰা কি বিচাৰে আমিতো চিধাই তোমালোকৰ ঘৰলৈ গ'লে একো গম নাপাম গতিকে আমি লুকাই লুকাই চাব লাগিব ঠিক আছে তেতিয়াহ'লে ব'লক মিনতি তইতো জানোৱেই আমাৰ ঘৰৰ পাছফালে যে এখন দুৱাৰ আছে আমি সেই দুৱাৰখনেদি ভিতৰলৈ সোমাই গ'লে মায়ে একো গমেই নাপাব আছে আছে মোৰ মনত আছে আমি যেতিয়া ৰাতি ঘৰলৈ দেৰিকৈ আহিছিলোঁ তেতিয়া আমি সেইখন দুৱাৰেদিয়েই ভিতৰলৈ সোমাইছিলোঁ তেতিয়া খুৰীয়ে একো গমেই নাপাইছিল হয় হয় বাৰু ব'ল এতিয়া ধেমালি কৰাৰ সময় নাই মোৰ যে মালৈ বৰ চিন্তা হৈছে মাৰ একো বিপদ নহ'লেই হ'ল আৰু তাৰপাছতে মালা আৰু মিনতি মালাৰ ঘৰলৈ গ'ল ঘৰ গৈ পোৱাৰ লগে লগে মালায়ে ফুচফুচাই মিনতিক ক'লে ঐ মিনতি ব'ল ওপৰলৈ মাৰ ৰুমলৈ যাওঁ ব'ল ব'ল কিন্তু একদম আমি চুপচাপ যাব লাগিব হুলস্থুল নকৰাকৈ তেতিয়াহে আমি গম পাম ভিতৰত কি হৈ আছে দুয়োজনী ৰুমৰ ওচৰলৈ গ'ল আৰু ভিতৰত কি হৈ আছে শুনিবলৈ ধৰিলে তেতিয়াই সিহঁতে কাৰোবাৰ মাত শুনিলে এটা বৰ ভয় লগা মাত আছিল আৰু আনটো মালাৰ মাকৰ মাত আছিল তোক মোৰ শৰীৰটো লাগে ল কিন্তু তই মোৰ ল'ৰা ছোৱালীকেইটাৰ একো অনিষ্ট নকৰিবি তই বাৰে বাৰে মোৰ ল'ৰা ছোৱালীকেইটাক কিয় অশান্তি কৰি আছ এইবোৰ কৰি তই কি পাইছ নাই নাই মই এতিয়া সিহঁতকো মাৰি পেলাম মোক তোৰ শৰীৰটো লাগে তেতিয়া মই বহুত শক্তিশালী হৈ যাম এটা ৰাতিৰ অপেক্ষা আজি ৰাতিয়েই মোৰ মৃত্যু হৈছিল মই যদি মোৰ মৃত্যুৰ সময়তেই তোক মাৰি তোৰ শৰীৰটো মই লৈ লওঁ তেতিয়াহ'লে মই আৰু বহুত শক্তিশালী হৈ যাম চুৰেলজনীৰ কথাটো শুনাৰ লগে লগেই মালায়ে দুৱাৰ খুলি ভিতৰলৈ সোমাই গ'ল আৰু তাই মাকক ক'লে মা তুমি কেতিয়াও তেনেকুৱা কৰিব নোৱাৰা তুমি একো চিন্তা নকৰিবা আমি সকলোৱে মিলি এই চুৰেলজনীৰ সৈতে লাগিম তই মোৰ সৈতে লাগিবি তোৰ নিচিনা মানুহক মই এক মিনিটত শেষ কৰি পেলাব পাৰোঁ সেইখিনি কৈ চুৰেলজনীয়ে মালাক ওপৰলৈ উৰুৱাবলৈ ধৰিলে তেতিয়াই তালৈ মিনতিৰ গিৰিয়েক আহিল গিৰিয়েকে হাতত এডাল লাঠি লৈ আহিছিল লাঠিডালেৰে চুৰেলজনীক মাৰিবলৈ ধৰিলে চুৰেলজনীক ইমানেই মাৰিলে চুৰেলজনী তাৰ পৰা পলালে আৰু তেতিয়াই মালাৰ মাক চুৰেলজনীৰ হাতৰ পৰা সাৰিল মিনতি তই আৰু তোৰ স্বামীৰ কাৰণেই আজি মোৰ মা সেই চুৰেলজনীৰ হাতৰ পৰা বাচিল তহঁতক বহুত বহুত ধন্যবাদ তহঁত নোহোৱাহেঁতেন আজি মোৰ মাক মই হেৰুৱাই পেলালোহেঁতেন তহঁতৰ কাৰণেই মোৰ মাৰ জীৱনটো বাচিল আৰু লগতে আমাৰো তাৰপাছত সকলোবোৰ আকৌ আগৰ নিচিনা হৈ গ'ল পিংকু আৰু পিংকিয়ে আইতাকক লগ পাই বৰ সুখী হ'ল